দুটো সংবাদলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ব্যক্তিগত হস্পিটেলত কাম কৰিব নোৱাৰিব চৰকাৰী চিকিৎসকে স্বাস্থ্য বিভাগৰ দায়িত্ব পালন কৰিয়ে দায়িত্ব লৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰী চিকিৎসকলৈ মুখ্যমন্ত্রীৰ কঠোৰ নিৰ্দেশনা বৰপেটা চিকিৎসা মহাবিদ্যালয়ত সাডেন ভিজিটৰ সময়ত এই কথা উল্লেখ কৰে মুখ্যমন্ত্রীগৰাকীয়ে জৰহাটৰ লিচুবাৰী স্থিত পৰ্যবেক্ষণ গৃহৰ পৰা পলায়ন কৰে পাঁচজনকৈ নাবালক অভিযুক্ত দুজন অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে আৰু বাকী তিনিজনৰ সন্ধানত অনুসন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে ঢেকিয়াজুৰি আৰক্ষী থানাত শীৰ্ষ বিষয়াৰ দল উপস্থিত হৈছে জঘন্য ধৰ্ষণকাণ্ডৰ শেহতীয়া পৰিস্থিতিৰ বুজ লৈছে আই জি পি আইন শৃংখলা পি কে ভূঞা ডি আই জি উত্তৰসংগ মণ্ডলৰ বিজিকুলিগ্ৰাম আৰু শোণিতপুৰৰ আৰক্ষী অধীক্ষক বৰুণ পুৰকাষ্ঠৰ ঢেকিয়াজুৰি কেইবাটাও ঘটনাৰ বুজ লোৱাৰ লগতে এপচু আশা আৎসকে ধৰি বিভিন্ন ছাত্ৰ সংগঠনেৰে মত বিনিময় কৰে শীৰ্ষ আৰক্ষী বিষয়া কেইজনে অপৰাধী চক্ৰক সাৱধান বাণী আই জি পি পি কে ভূঞাৰ দুৰ্নৈ ধৰ্ষণকাৰী হত্যাকাৰী ঘৰত প্ৰশাসনে উচ্ছেদ চলাই আজি তিনি অভিযুক্তসহ চাৰিটা পৰিয়ালৰ বাসগৃহ উচ্ছেদ কৰিলে প্ৰশাসনে পৰিয়ালকেইটাৰ বিৰুদ্ধে চৰকাৰী মাটি দখল কৰি বসবাস কৰাৰ অভিযোগ তিনি মে'ত দুধনৈ বৈশাগু অনুষ্ঠান চাবলৈ অহা বড়ো সম্প্ৰদায়ৰ দুই যুৱতীক ধৰ্ষণ কৰিছিল তিনি লম্পতে ধৰ্ষণকাণ্ডৰ পূৰ্বে কিশোৰী দুগৰাকীক চলেৰে নিচাজাতীয় দ্ৰব্য খুৱাই এখন বাহনত অপহৰণ কৰিছিল এইকেইটা লম্পতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ বৃহৎ মাৰ্কশ্বীট কেলেংকাৰীৰে জড়িত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হোৱা যুৱকগৰাকী দৰং জিলাৰ দলগাঁৱৰ জাফি ডাক্তাৰ হাউলীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱকজনক এতিয়ালৈকে কেলেংকাৰীত অভিযুক্ত নজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে মৰিগাঁও কটাজাৰাত মৰ্মান্তিক ঘটনা সংঘটিত হৈছে আইতাকৰ সৈতে পথাৰলৈ গৈ পুখুৰীত পৰি মৃত্যু হৈছে দুই কিশোৰী মৃত ঋষিতা বৰদলৈ আৰু সোণমণি বৰদলৈ চিকিৎসকে মৃত ঘোষণা কৰে দুয়োগৰাকীকে তামোলপুৰৰ এক নং নাগাপুৰত ডুঙৰ গুৱতী সোঁতত পৰি আন এগৰাকী ডেৰ বছৰীয়া কন্যা শিশুৰ মৃত্যু হৈছে মৃত দেৱ শিশুটি অনুশ্ৰী বসুমতাৰী গাঁওবাসীয়ে কৃষিকাৰ্যৰ বাবে ভূটান পাহাৰৰ বোৱাই আনিছিল এই ডুংটো আৰু এই ডুংটোৰ পৰিয়ে মৃত্যু হ'ল অনুশ্ৰী গৌৰীপুৰ ফলিমাৰীৰ কলাবাৰীত নাও যাত্ৰীৰ হাহাকাৰ লাগে কলিবাৰীত আৰু ওপৰত আক্ৰমণ কৰে দুৰ্বৃত্তৰ দলে ঘটনাত গুৰুতৰভাৱে আহত হৈছে কেইবাগৰাকীও যাত্ৰী দা লাঠি জোং চোকা অস্ত্ৰ লৈ আক্ৰমণ কৰে নাও যাত্ৰীৰ ওপৰত জোনাইৰ ব্ৰহ্মপুত্ৰত দীৰ্ঘ সময় আবদ্ধ হৈ থাকে এছ ডি আৰ এফৰ নগৰাকীকৈ যোৱা জোনাই শিৱগুৰিত সংঘটিত হৈছে এই ঘটনাটো শনিবাৰে শিৱগুৰি বানাক্ৰান্ত ৰাইজক উদ্ধাৰৰ বাবে গৈছিল দলটো উভতি অহাৰ পিছতে সংঘটিত হৈছে এই অঘটন মহানগৰী হেঙেৰাবাৰীত জল বিস্ফোৰণ পুনৰ হেঙেৰাবাৰীত ফাটিল জাইকাৰ পাইপ ফটাৰ বাবে জলমগ্ন হৈ পৰিল হেঙেৰাবাৰীৰ সদা ব্যস্ত পথছোৱা আৰু এসপ্তাহতে দ্বিতীয়বাৰলৈ পানীৰ পাইপ ফটা কাণ্ড দেখি স্থানীয় ৰাইজ ক্ষুব্ধ হৈ পৰে ৰঙিয়াত মানৱ সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হয় চাৰিগৰাকীকৈ কিশোৰ আৰু এজন যুৱকক দৰিদ্ৰতাৰ সুযোগ লৈ দুষ্টচক্ৰই পৃথকে পৃথকে আটাইকেইজনকে লৈ আহিছিল উদিয়ানা গাঁৱলৈ উদ্ধাৰ কৰা হয় হোজাই তামোলপুৰৰ লতিবাৰী আৰু হোজাই লংকাৰ কিশোৰ আৰু একেজন যুৱকক কামপুৰত আৰক্ষী খেদি খেদি ধৰিলে গৰু চোৰক কামপুৰ আৰক্ষী জালত পৰে বিলাসী বাহনসহ চাৰিটাকৈ গৰু চোৰ ধৃত চোৰকেইটা ক্ৰমে মফিদুল ইছলাম মহম্মাদুল হুছেইন হাবিবুল ইছলাম আৰু জাকিৰ হুছেইন জাকিৰুদৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ উমচিয়াং নৈত মৃতদেহ উদ্ধাৰৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে মৃত যুৱকজন কাহিকুচি গাঁৱৰ চফিকুল আলী 25 জুনত নৈখন পাৰ হোৱাৰ অৱস্থাতে সোঁতে উটুৱাই নিছিল যুৱককেইজনক জাকিৰুদৰ ৰাজভোগ ধাবাৰ সমীপত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত পতিত এখন তীব্ৰবেগী ট্ৰাক দুৰ্ঘটনাত চালকজন গুৰুতৰভাৱে আহত হোৱাৰ লগতে বিধ্বস্ত হৈ পৰে ট্ৰাকখনৰ সন্মুখভাগ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে মাজুলী নিমাতী সংযোগী যাত্ৰীবাহী ফেৰী সেৱা পানীত বুৰ গৈছে নিমাতী আৰু মাজুলীৰ পাৰ ঘাটৰ দুই পাৰৰ ৰেম্পসমূহ পৰৱৰ্তী জাননী নিদিয়ালৈকে বন্ধ থাকিব ফেৰী সেৱা তিনিচুকীয়াত বানৰ সংহাৰ বানৰ কবলত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি কেইবাখনো ৰাজহ গাঁও লাইকা গুইজান নতুন ৰঙাগড়া গাঁও খামতি গোৱালী গাঁৱত হাহাকাৰ পৰিস্থিতি বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী সঞ্জয় কিষাণ কিয়কৰ জাজিমুখত ভয়ংকৰ বান পৰিস্থিতি কোবাল ফুটে ছিঙি নিলে জাজিমুখ তিনিআলিৰ পৰা হাতীশাল সংযোগী পথৰ বহুকেইটা স্থান চাপৰিত আবদ্ধ হৈ আছে হাজাৰ হাজাৰ গৌধন বানৰ কবলত পৰিছে ন ন অঞ্চল
মানৰ কবলত জুনাই শিবগুৰি গাঁও জলবন্দী শিশু মহিলা সহ 60 গৰাকী লোকক উদ্ধাৰ কৰে প্ৰশাসন আৰু এছডিআৰএফে ব্ৰহ্মপুত্ৰকে ধৰি হুৰাহুৰে বাঢ়িছে সিয়াং দিবাং আৰু দতুং নদীৰ জলপৃষ্ঠ ব্ৰহ্মপুত্ৰত বানৰ কবলত জৰহাট মাজুলী সংযোগী জলঙৰ খিবে দীৰ্ঘ সময় পানীৰ মাজত আবদ্ধ শ্ৰমিক আৰু কৰ্মচাৰীসকল তাত আছে সম্পূৰ্ণৰূপে সংযোগ বিচ্ছিন্ন হৈ পৰিছে এই কেন্দ্ৰ সম্পূৰ্ণ নহওঁতে বিধ্বস্ত ৰূপ ধাৰণ কৰিছে পূৰ্বৰ 31 নম্বৰ বৰ্তমানৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শ্ৰীৰামপুৰৰ পৰা কচুগাঁৱৰ মহামায়া মন্দিৰলৈ প্ৰায় 25 কিলোমিটাৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা অতিকৈ শোচনীয় হৈ পৰিছে অধিক ভয়ংকৰ হৈ পৰিছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী জৰিকা দলং দুমাহৰ পূৰ্বে দলংখন মেৰামতি কৰিছিল যদিও সংশ্লিষ্ট চূড়ান্ত গাফিলতিৰে নিম্নমানৰ কাম কৰাৰ ফলতে এইবাৰ অধিক বিধ্বস্ত হৈ পৰিছে দলংখন বৰষুণ দিলে শংকিত হৈ পৰে গহপুৰৰ মধ্য চট্টংবাসী নদীখনৰ এটা পাৰে জিঅ'ৰ বেগৰ কাম আৰম্ভ হৈছে যদিও আনটো পাৰত কাম নকৰাক লৈ অসন্তুষ্টি নৈপৰীয়া ৰাইজৰ অঞ্চলটোত বানৰ আশংকা অঞ্চলবাসী বুঢ়ীদিহিং নদীৰ ভয়ংকৰ গৰা খহনীয়াৰ কবলত মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ লিডু অমৃত গাঁও চকুৰ সন্মুখতে বিঘাই বিঘাই মাটি জাহ গৈছে নদীৰ বুকুত কাণসাৰ নাই চৰকাৰৰ চতুৰ্থ দিনাও কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বন্ধ হৈ পৰিছে শ শ ব্যৱসায়িক প্ৰতিষ্ঠান গৃহবন্দী হৈ পৰিছে চহৰৰ বহুকেইটা পৰিয়াল কৃত্ৰিম বানক লৈ অসহায় প্ৰশাসন আৰু স্থানীয় জনপ্ৰতিনিধি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো মন কী বাত প্ৰতিজন দেশবাসীক মাতৃৰ নামত এজোপা গছ পুলি ৰোপণ কৰাৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে মন কী বাত যোগে দেশবাসীক সম্বোধন কৰি ভিন্ন বিষয়ৰ ওপৰত আলোকপাত কৰে মোদীয়ে যোগাসনক কেৱল এদিনীয়া অনুশীলন হিচাপে গণ্য কৰা উচিত নহয় নিয়মিতভাৱে যোগাসন কৰা উচিত বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে যোগাসনৰ বাবে সকলোৱে জীৱনত ইতিবাচক পৰিৱৰ্তন অনুভৱ কৰিব পাৰিব বুলি মন্তব্য কৰে মোদীয়ে পেৰিছ অলিম্পিকত অংশগ্ৰহণ কৰিবলগীয়া ভাৰতীয় খেলুৱৈক অভিনন্দন জ্ঞাপন কৰে মোদীয়ে হেশ্বটেগ চিয়াৰ ফৰ ভাৰত শীৰ্ষক হেশ্বটেগৰ জৰিয়তে আমাৰ খেলুৱৈসকলক উৎসাহিত কৰিব লাগিব বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে বাক্সাত পুনৰ বনৰীয়া হাতী জনাঞ্চলত প্ৰৱেশ কৰাক লৈ আতংকিত হৈ পৰিছে গাঁওবাসী হাতীৰ জাকে জনাঞ্চলত প্ৰৱেশ কৰি ঘৰ বাৰী ভঙাৰ লগতে তহিলং কৰিছে খেতিপথাৰ দমকাৰ টোল গেট বন্ধৰ দাবী দল সংগঠনৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ মন্তব্যৰ পিছতে পুনৰ সৰব হৈ পৰিছে দমকাৰ দল সংগঠন ৰাস্তা বেয়া হলে টোল কৰ লোৱা অনুচিত বুলি মন্তব্য কৰিছিল গাডকাৰীয়ে ৰহা টোলগেটৰ কদৰ্য পথেৰে গাড়ী চলাই যোৱা দৃশ্য কেমেৰাত বন্দী কৰি এক্স হেণ্ডেলত আপলোড কৰিছিল খুমটাৰ বিধায়ক মৃণাল শইকীয়াই আনকি কদৰ্য পথত টোল কৰ লোৱা বাধা দিবলৈ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক আহ্বানো জনাইছিল মৃণাল শইকীয়াই দৰঙৰ শিয়ালা বৈষ্ণৱ সত্ৰত চুৰিকাণ্ড চুৰিয়ে সত্ৰৰ পৰা লুটি নিলে তাল কাঁহৰ কাঁহি পুষ্প পত্ৰ টিলিঙাৰ লগতে ডাক পাত্ৰৰ ধন পূৰ্বেও সত্ৰখনত তিনিবাৰকৈ সংঘটিত হৈছিল চুৰিকাণ্ড বেদখলকাৰী কবলত দবকাৰ ভেলৌগুৰিত উপস্বাস্থ্য কেন্দ্ৰ মাটি বেদখলকাৰীৰ বিৰুদ্ধে সৰব ৰাইজ আহমদ আলী নামৰ লোকজনে দীৰ্ঘদিনৰ পৰা উপস্বাস্থ্য কেন্দ্ৰৰ তিনি বিঘা মাটি বেদখল কৰাৰ অভিযোগ গুৱাহাটীত পুনৰ চোৰৰ অভিযান গৃহস্থৰ অনুপস্থিতিৰ সুযোগত চোৰে লুটপাট চলালে এঘৰত নগদ ধনসহ আ অলংকাৰ লৈ উঠাও হ'ল চোৰ চিকিৎসাৰ বাবে পৰিয়ালটোৱে মজুত ৰাখিছিল নগদ ধন 1 জুলাইৰ পৰা ধাৰাবাহিক আন্দোলন ঘোষণা সদৌ মৰাণ ছাত্ৰ সন্থাৰ জনজাতিকৰণ প্ৰদানৰ দাবীত 1 জুলাইৰ পৰা প্ৰতিবাদী বাইক ৰেলী মানৱ শৃংখল ৰণহুংকাৰ অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী ৰূপায়ণ কৰিব সংগঠনটোৱে ছাত্ৰ সংগঠনটোৱে অসম বন্ধ কাৰ্যসূচীৰ লগতে দিল্লী দিছপুৰতো গ্ৰহণ কৰিব প্ৰতিবাদ তিনিচুকীয়া প্ৰেছ ক্লাবত এক সংবাদমেল আয়োজন কৰি এই আন্দোলন ঘোষণা কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে ভাৰত ভূটান সীমান্তত বনৰীয়া হাতীয়ে ভাঙিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ খাদ্যৰ সন্ধানত নামি অহা বনৰীয়া হাতীৰ জাকে নিদ্ৰাহৰণ কৰিছে সীমান্তবাসী ৰাইজৰ হাতীয়ে 1 নং পাহাৰপুৰত নৰবাহাদুৰ কাৰ্কি সবিন সূত্ৰধৰ ৰবেট চৰেণৰ বাসগৃহ ভাঙি চুৰমাৰ কৰে চিৰাঙৰ আইনৰ বাঢ়নী পানীত উটি আহিল হাতী পোৱালি বেংতলৰ টুকুৰাঝাৰত আইনৰ বাঢ়নী পানীত উটি আহিল এটা বনৰীয়া হাতী পোৱালি নৈখনৰ প্ৰবল সোঁতত উটি আহিল এই হাতী পোৱালিটো কামপুৰত ড্ৰাগছসহ এজন বিশেষভাৱে সক্ষম যুৱকক আটক কৰা হৈছে ধৃত সৰবৰাহকাৰীটো কচুৱাৰ নূৰ মহম্মদ ধৃত সৰবৰাহকাৰীটোৰ পৰা 16টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহ কৰি আহিছিল বিশেষভাৱে সক্ষম যুৱকজনে মৰাণৰ কুশল নগৰত বিদ্যুৎস্পৃষ্ট হৈ মহিলাৰ মৃত্যু নিজ ঘৰত ফেনৰ চুইচ দিবলৈ গৈ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যুমুখত পৰে মহিলাগৰাকী তেওঁৰ নাম হৈছে ৰীমা চাহু মহানগৰীৰ জৰুৰতৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে জনতাৰ প্ৰতিবাদ মধ্যভোগী দালালসকলক নাকি লগোৱাৰ দাবী ৰাইজৰ যোগান বিভাগৰ বিৰুদ্ধেও খুব উজাৰিলে প্ৰতিবাদকাৰীয়ে
নয়াগাঁও কাকৈজানাত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই লুটি খাই খাৱৈত পৰিল চাৰিচকীয়া বাহনখন কাকৈজানাৰ কদমতলিত সংঘটিত দুৰ্ঘটনাত আহত বাহনখনত থকা দুই আৰোহী মহাৰাষ্ট্ৰত আকস্মিক মৃত্যু মহানগৰীৰ এজন অৱসৰপ্ৰাপ্ত সেনা বিষয়া মৃত লোকজন হৈছে নিপেন্দ্ৰনাথ ঠাকুৰীয়া দিল্লীৰ পৰা চিকাগো অভিমুখে পত্নীসহ যাত্ৰাৰ সময়ত চলন্ত বিমানত আকস্মিক মৃত্যু ঘটে ঠাকুৰীয়া নিপেন্দ্ৰনাথ ঠাকুৰীয়া মৃতদেহ ঘৰলৈ অনা তেতিয়া সমস্যাৰ সন্মুখীন হৈছে পত্নী সহায় বিচাৰি বিদেশ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেটাৰ সৈতে তেওঁলোকে যোগাযোগ কৰিছে লখিমপুৰ ঢকুৱাখানাত অঘটন মাজুলীমুখী নৈশ বাছৰ খুন্দাত ভাগিল বিদ্যুতৰ ট্ৰান্সফৰ্মাৰৰ খুঁটা বিদ্যুৎ সেৱা ব্যাহত থকা দুৰ্ঘটনাত দুৰ্ভক্ৰমে হতাহত নহল কোনো লোক গুৱাহাটীৰ পৰা মাজুলী অভিমুখী আছিল বাছখন ডিব্ৰুগড়ৰ সম্পূৰ্ণ কেন্দ্ৰীয় বিদ্যালয়ত অঘটন বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে প্ৰণৱ গেৰ নামৰ এজন শিক্ষকৰ বিদ্যালয়খনত পানী সোমোৱাৰ ফলত ইনভাৰ্টাৰৰ পৰা বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয় শিক্ষকজনৰ বিদ্যালয় চৌহদত থকা হোষ্টেলৰ ৱাৰ্ডেন আছিল প্ৰণৱ গেৰ ঘটনাৰ বাবে শিক্ষানুষ্ঠানখনৰ গাফিলতিৰ অভিযোগ বিপদজনকভাৱে কৰা বৈদ্যুতিক সংযোগৰ ফলতে এই ঘটনাটো সংঘটিত হয় বছৰ প্ৰথমটো বানৰ কবলত পৰিছে বোকাখাট ব্ৰহ্মপুত্ৰৰ জলস্তৰৰ প্ৰচণ্ড বেগত বৃদ্ধি পোৱাত বোকাখাটৰ উত্তৰাঞ্চল ধনচিৰিমুখ বামুণগাঁও চহলা চাপৰি লালং চাপৰি বুৰাই পেলাইছে পাহনী পানী ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠ বৃদ্ধিৰ পাছতে ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া গাঁওসমূহত বানৰ প্ৰভাৱ পৰিছে দক্ষিণপাত চুমৈমাৰী শালমৰা ভকত চাপৰি বাঘগাঁও চামুগুৰি মিছামৰা মাজৰ চাপৰি কৰতিপাৰ আদিত নদী কাষৰীয়া বাসগৃহসমূহ বুৰ গৈছে বানত বানাক্ৰান্তসকলৰ মাজত খাদ্য পানী আদিৰ বাবে হাহাকাৰ লাগিছে চুমৈমাৰী শুকনামুখ জাৰণী বেঙেনাআটি আদিত একাংশ বানাক্ৰান্ত মথাউৰিত আশ্ৰয় লৈছে দুদিনৰ বানত বুৰ গৈছে ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচল পাহাৰত অব্যাহত আছে ধাৰাষাৰ বৰষুণ বৰ্তমানলৈকে জিলাখনৰ জোনাই ৰাজচক্ৰ প্ৰায় শতাধিক গাঁও প্লাৱিত হৈছে বানত গহপুৰ দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ বান এফালৰ পৰা বুৰাইছে বিস্তীৰ্ণ এলেকা বৰতামুলী তিনিঘৰীয়া মিণ্টুঘাট জবৰে আদি অৰ্ধশতাধিক গাঁও প্লাৱিত হৈছে পশুধনৰ খাদ্যৰ সংকট আহিছে বাক্সাৰ মানসৰ বেকিনৈত বৃদ্ধি পাইছে জলপৃষ্ঠ ফেনে ফুটুকাৰে উফন্দি উঠিছে বেকিনৈ কেইবাদিনো হৈ থকা নেৰা নেপেৰা বৰষুণৰ ফলত ভূটানৰ পৰা নামি অহা পানীৰে উপচি পৰিছে বেকিনৈ বাক্সাত ভূটানৰ কুৰিচু বান্ধক লৈ আতংক বেকিনৰ জলপৃষ্ঠ বৃদ্ধিৰ পাছতে বাঢ়িছে বানৰ আতংক অৱশ্যে কুৰিচু বান্ধৰ পানী এৰি দিয়া নাই বুলি জনাইছে ভূটানে মেলেং বালিচাপৰি ৰঙাজান বাগজান স্লুইচ গেটৰ এটা অংশ ভাঙি নিলে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে ভূমি সংৰক্ষণ বিভাগে 2014 চনৰ নিৰ্মাণ কৰিছে স্লুইচ গেটখন দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ বাবেই এইদৰে বাহনী পানীয়ে ভাঙি পেলালে স্লুইচ গেটখন অগা স্লুইচ গেটেৰে সোমোৱা বাহনী পানীয়ে বিস্তৃত কৃষিভূমি প্লাৱিত কৰাৰ লগতে আৱাসগৃহসমূহৰ পানীৰ তলত বুৰ যোৱাৰো আশংকা প্ৰকাশ কৰা হৈছে জলসম্পদ বিভাগে পৰ্যবেক্ষণ কৰে বান পৰিস্থিতি দুদিন ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত শদিয়াৰ ৰাজচক্ৰৰ অন্তৰ্গত অমৰপুৰত দিবাং আৰু দতুং নদীৰ বাঢ়নী পানীয়ে প্ৰায় 13খন গাঁও বুৰাই পেলাইছে বাঢ়নী পানীয়ে ছিঙি পেলাইছে চেলিং গাঁৱৰ পকীপথত থকা পকী দলং আৰু চাৰক গাঁৱৰ পকীপথৰ পকী দলং দিবাং নদী ধেমাজিৰ 5 নং ৱাৰ্ডৰ পথৰ দুৰৱস্থা পৌৰসভাৰ সভাপতি কিংবা সাংসদক কেইবাবাৰো আবেদন দিয়াৰ পিছতো পথটোত আজি পৰ্যন্ত এচপৰা শিল বালি নপৰিল ধেমাজি চিলাপথত বানত বিধ্বস্ত 30খনৰ অধিক গাঁও বানৰ কবলত চিলাখুটি মুক্তিয়াৰ গাঁও পঞ্চায়তত বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে বিঘাই বিঘাই কৃষিভূমি প্ৰেমৰ বাবে হৃদয়হীন কাণ্ড ওদালগুৰিৰ ফুকলাৰ এগৰাকী মহিলাৰ 3 বছৰীয়া সন্তানক এৰি অন্য লোকৰ সৈতে পলায়ন কৰে মহিলাগৰাকীয়ে 26 জুনত চিকিৎসালয়লৈ বুলি ওলাই আহিছিল মহিলাগৰাকীয়ে মামৰা সমষ্টিৰ মিলন গাঁও পঞ্চায়তৰ অন্তৰ্গত খোকামৰা মাজিবস্তিৰ সংযোগী পথৰ দুৰৱস্থা মন্ত্ৰী যোগেন মোহনক আবেদন নিবেদনৰ পাছতো মেৰামতি নহল পথছোৱা জৰাজীৰ্ণ পথৰ বাবে দুৰ্ভোগ অঞ্চলবাসী দিনযোৰা কাৰ্যসূচীৰে গোলাঘাটৰ জলসম্পদ মন্ত্ৰী তেতেলী তলৰ হালচৰা পথাৰত ধনশ্ৰী নদীৰ 800 মিটাৰ দৈৰ্ঘ্যৰ 6.30 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা মথাউৰিটো পৰিদৰ্শন কৰে মন্ত্ৰী পীযুষ হাজৰিকাই জৰাজীৰ্ণ পথৰ বাবে জলাকলা বোকাখাটবাসীৰ চৰকাৰী অৱহেলিত পথ শ্লোগানেৰে প্ৰতিবাদ ৰাইজৰ মন্ত্ৰী অতুল বৰাক আবেদন নিবেদনৰ পাছতো মেৰামতি নহল কাকগোসানী থানৰ পৰা মৌ মাইকী গাঁও সংযোগী পথটো চৰাইদেউৰ সাপেখাটিৰ বোকাপথৰ নিষিদ্ধ মাংসসহ আটক হ'ল দুজন আটকাধীন লোক দুজন সাগৰমুণ্ডা আৰু অৰুণাচল প্ৰদেশৰ লংডিং জিলাৰ মাংতা আৰহাম সাপেখাটি আৰক্ষী আটক কৰিছে দুয়োকে জান জুৰি জলাশয় বন্ধৰ বিৰুদ্ধে কামৰূপ প্ৰশাসনে বিগত দুদিন ধৰি চলালে অভিযান ঐতিহাসিক পুষ্পভদ্ৰা আৰু ঘোঁৰাজনত চলা বেদখলৰ বিৰুদ্ধে এক্সিবিটৰ চলাবলৈ বাধ্য হ'ল কামৰূপ প্ৰশাসন উত্তৰ গুৱাহাটীৰ কাটিং পাহাৰ ঘোঁৰাজনৰ বেদখলকাৰী উচ্ছেদ প্ৰশাসনে জলাশয় কাষত নিৰ্মাণ কৰা কেইবাটাও ঘৰ ভাঙি পেলাইছে প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে উচ্চবিটৰ শাক পাচলি অস্বাভাৱিক মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ জনতাক
শাকপাচলিৰ দাম সেঞ্চুৰি অতিক্ৰম কৰিছে ঠিকাজুলিৰ বজাৰত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাকপাচলিৰ মূল্য চৰাইদেউ জিলাৰ চলা সংৰক্ষিত বনাঞ্চলত বৃদ্ধি পাইছে ধনেশ পক্ষীৰ সংখ্যা চলা বনাঞ্চলৰ লগতে দিচাংপানী লাইচেং গাঁৱত আশ্ৰয় লৈছে দুষ্প্ৰাপ্য ধনেশ পক্ষী মণিপুৰৰ মতুম ফিবত ইম্ফল নদীৰ ওপৰত এখন দলং ভাঙি পানীত পৰিল ট্ৰাকসহ চালক ট্ৰাকখনে আন এখন বাহনক বাদ এৰি দিয়াৰ সময়তে সংঘটিত হৈছে ঘটনাটো নৈৰ জলস্তৰ বৃদ্ধিৰ বাবে দুৰ্বল হৈ পৰাৰ সন্দেহ কৰা হৈছে বৰষুণৰ বাবে ছিকিমৰ দ নং ৰাষ্ট্ৰীয় ঘাইপথৰ চেলফি দ্বাৰা পইণ্টাৰে বিঘ্নিত যাতায়াত পথচাৰী সুৰক্ষাৰ বাবে বিকল্প পথ ব্যৱহাৰৰ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে 29 নং মাইল আৰু গেলখোৰাৰ মাজতো বন্ধ যাতায়াত এটা বিশেষ সম্প্ৰদায়ক লৈ পুনৰ আক্ৰমণাত্মক হৈ পৰিছে মন্ত্ৰী পীযুষ হাজৰিকা বিনামূলীয়া চাউল অৰুণোদয় ৰাস্তা ঘাটৰ সুবিধা দিয়াৰ পাছতো একাংশ লোকে বিজেপিক ভোট নিদিলে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ চৰকাৰ আহিলে ঢিং ৰূপহী মানুহে চাকৰি পাব বুলি কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই কোকৰাঝাৰ ওদালগুৰি ঢেকিয়াজুলিত খিলঞ্জীয়া কিশোৰী বিশেষ সম্প্ৰদায়ৰ লোকৰ ধৰ্ষণৰ বলি হৈছে বুলি বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে বান সন্দৰ্ভত বিজেপিক লৈ শৰৱ দেৱব্ৰত শইকীয়া প্ৰতিশ্ৰুতিৰ 10 বছৰ পাছতো বিজেপিয়ে অসমৰ বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য কৰে বিৰোধী দলপতিগৰাকীয়ে কেন্দ্ৰই অসমক বিশেষ ৰাজ্যৰ মৰ্যাদা দি বান খহনীয়া ৰোধৰ বাবে বিশেষ পেকেজ দিব লাগে বুলিও দাবী কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই অসমৰ বান সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰো প্ৰত্যুত্তৰ দিয়ে শইকীয়াই বিহালীৰ উপ নিৰ্বাচনলৈ সাজু হৈছে কংগ্ৰেছ বিহালীত অসম প্ৰতীক কংগ্ৰেছৰ মিডিয়া চেলৰ চেয়াৰমেন বেদব্ৰত বৰাৰ সংবাদমেল বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী পল্লৱপ্ৰসন্ন দাসৰ মিয়াদ উকলিছে বুলি তেওঁ কটাক্ষ কৰে বিহালী পুনৰুদ্ধাৰ কৰিব বুলি দাবী কৰিছে কংগ্ৰেছে সমষ্টিটোৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি নাম প্ৰস্তাৱো হৈছে বুলি মন্তব্য কৰে বেদব্ৰত বৰাই ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ বিৰোধীৰ বিৰুদ্ধে সাম্প্ৰদায়িক শক্তি খাৰ পানী যোগান ধৰাৰ অভিযোগ যোৰহাটত বিজেপিৰ পৰাজয়ক লৈ ৰূপজ্যোতিৰ ব্যাখ্যা ভুল বুলিও মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই ধনৰ লোভত কোনোৱে কংগ্ৰেছক ভোট দিয়া নাই বুলি মন্তব্য কৰে পবিত্ৰ মাৰ্ঘেৰিটাই ৰাজনৈতিক বিতৰ্কত ৰঙিয়াৰ বালিসত্ৰৰ সত্তংগী সত্ৰ ভূপেন বৰা দৰ্শনৰ পাছতে সত্ৰ শুদ্ধিকৰণ কৰাসকলৰ বিৰুদ্ধে বিৰূপ প্ৰতিক্ৰিয়া যুৱ কংগ্ৰেছৰ কংগ্ৰেছে দাঙি ধৰিলে পূৰ্বে সত্ৰখনে দৰ্শন কৰা ৰাজনৈতিক নেতাৰ উদাহৰণ বিজেপিৰ বিৰুদ্ধে ধৰ্মীয় ৰাজনীতিৰ অভিযোগ কংগ্ৰেছৰ ৰঙিয়াৰ ৰাজীৱ ভৱনত সংবাদ মেল যোগে এই মন্তব্য কৰে যুৱ কংগ্ৰেছে ভূপেন বৰাই দৰ্শন কৰাৰ বাবে পুৰোহিত মাতি শুদ্ধিকৰণ কৰিছিল সত্ৰখন 17 বছৰৰ পাছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ শ্বাসৰোধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী মেন ইন ব্লু টীম ইণ্ডিয়াৰ জয়ৰ পাছতে দেশজুৰি ক্ৰীড়াপ্ৰেমীৰ আনন্দ উল্লাস টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত উজ্বলি উঠিল কিং কোহলি 79টা বলত 76 ৰাণৰ দৰ্শনীয় ইনিংছ খেলি বিৰাট কোহলীয়ে আজুৰি আনিলে মেন অব দ্য মেচৰ খিতাপ দমনীয় প্ৰদৰ্শনেৰে টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ বিবেচিত হ'ল জছপ্ৰীত বুমৰাহ নিশাৰ পৰলৈকে বিশ্বকাপ জয়ৰ উন্মাদনাত বুৰ গ'ল সমগ্ৰ দেশ ব্যতিক্ৰম নহ'ল অসমো কিনকিনীয়া বৰষুণৰ মাজতে প্ৰতি নিশা 2 বজালৈকে গুৱাহাটীৰ গণেশগুৰিত বিজয় উৎসৱ আনন্দত আত্মহাৰা সকলোকে পাৰ কৰিলে উজাগৰি নিশা 1983 চনত কপিল দেৱৰ নেতৃত্বত প্ৰথমবাৰ ভাৰতে দখল কৰিছিল বিশ্বকাপ 2007 চনতো ভাৰতে জিনিছিল টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ 4 বছৰৰ পাছত দখল কৰিছিল এদিনীয়া বিশ্বকাপৰ দ্বিতীয়টো খিতাপ টীম ইণ্ডিয়াৰ টি টুৱেণ্টিৰ পৰা অৱসৰ ঘোষণা ৰোহিত শৰ্মা আৰু বিৰাট কোহলি টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ জয়ৰ পিছতে ঘোষণা 2 মহাৰথী চলিত ছিজনতো ফৰ্মহীনতাত ভোগা বিৰাট কোহলিয়ে ফাইনেলত দেখুৱালে বেটিং বিক্ৰম বিশ্বকাপ জয়েৰে প্ৰথম প্ৰশিক্ষকৰ দায়িত্ব সামৰিলে দ্য ৱাল ৰাহুল দ্ৰাবিড়ে প্ৰশিক্ষক জীৱনৰ শেষ ষ্টেচনত সফল হ'ল ৰাহুল দ্ৰাবিড় ভাৰতীয় ক্ৰিকেট দলে টি টুৱেণ্টি বিশ্বকাপত বিশ্বজয়ৰ পাছতে প্ৰশিক্ষক পদৰ পৰা অৱসৰ ল'ব ভাৰতীয় দলৰ মূল প্ৰশিক্ষক ৰাহুল দ্ৰাবিড়ে টি টুৱেণ্টি বিশ্বকাপ জয়ৰ পাছতে ভাৰতীয় দললৈ শুভেচ্ছা আৰু অভিনন্দন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীয়ে একযোগে শ্বেয়াৰ কৰিলে শুভেচ্ছা বাৰ্তাৰ ভিডিঅ' ইউৰোকাপত যোৱাবাৰৰ চেম্পিয়ন ইটালীৰ পৰাজয় কোৱাৰ্টাৰৰ প্ৰৱেশ আয়োজক জাৰ্মানী ৰাউণ্ড অফ 16ৰ প্ৰথম খেলত ছুইজাৰলেণ্ডে 2-0 গ'লত পৰাস্ত কৰিলে ইটালীক আনখন খেলত ডেনমাৰ্কৰ বিৰুদ্ধে প্ৰত্যাশিত বিজয় আজৰি আনিলে জাৰ্মানী
ভুটানত অনুষ্ঠিত ইন্দো ভুটান কুংফু বুসু চেম্পিয়নশ্বিপত বক্সার খেলুৱৈৰ সফলতা। বক্সাৰ বীৰজন বসুমতাৰীয়ে সোণৰ পদক আৰু চন্দন বসুমতাৰীয়ে ৰূপৰ পদক অৰ্জন কৰিবলৈ সক্ষম। হিন্দু ৰাষ্ট্ৰৰ দাবীত মহানগৰীত ৰাজ্যিক অভিৱৰ্তন, লক্ষ্মীনাথ বৰুৱা সদনত অনুষ্ঠিত হয় অভিৱৰ্তন। অভিৱৰ্তনত ৰাজ্যৰ সত্ৰাধিকাৰ দল সংগঠনকে ধৰি বহু লোকে অংশগ্ৰহণ কৰে। মধ্য অসমত প্ৰাচীন পৰম্পৰা পুনৰুদ্ধাৰ, গণতন্ত্ৰত ৰাজতন্ত্ৰৰ প্ৰতিষ্ঠা, বুৰঞ্জী প্ৰসিদ্ধ মধ্য অসমৰ পাঁচো ৰজাৰ অন্যতম ৰাজ্য ৰহাৰ সৰা ৰাজ্যত শনিবাৰে দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত কৰা হয় ৰাজ অভিষেক। দেৰগাঁও নগৰৰ দাঁতি কাষৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে গজিছে অতি বিষাক্ত পাৰ্থেনিয়াম গছ। বিষাক্ত উদ্ভিদবিধে সৃষ্টি কৰিছে নানা ৰোগৰ। বিষাক্ত পাৰ্থেনিয়াম ধ্বংসৰ বাবে আগবাঢ়ি আহিল এটি বেচৰকাৰী সংস্থা। সৰ্পদংশনক লৈ গহপুৰ মহকুমা স্বাস্থ্য বিভাগৰ সজাগতা বাৰ্তা। সৰ্পদংশন হলে ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়াৰ ব্যৱস্থা কৰিব লাগে। কোনো কাৰণতে ৰছীৰে বান্ধিব নালাগে, চিকিৎসালয়লৈ আনোতে খুৱাই আনিব নালাগে। গুৱাহাটী লায়ন্স ক্লাবৰ দ্বাৰা ৰাজহুৱা শৌচাগাৰ মুকলি। ফাঁচী বজাৰৰ ফুল গলিত মুকলি কৰা হৈছে এই সেৱাৰ অত্যাধুনিক সুবিধাযুক্ত শৌচাগাৰটো। নিৰ্মাণত ব্যয় কৰা হৈছে 20 লাখ টকা। কৃত্ৰিম বানৰ কবলৰ দিল্লীৰ উখলা আণ্ডাৰপাছ। নেৰানেপেৰা বৰষুণৰ ফলত পানীৰে উপচি পৰিছে উখলা আণ্ডাৰপাছকে ধৰি সমগ্ৰ অঞ্চলটো। বিঘ্নিত হৈছে যাতায়াত। দেওবাৰে তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্যালয়ত কেঁচা চাহপাত ভ্ৰাম্যমান পৰীক্ষণ বাহন মুকলি কৰে উদ্যোগ মন্ত্ৰী বিমল বৰাই। বাহন মুকলি কৰাৰ পাছতে জিলা প্ৰশাসন আৰু ক্ষুদ্ৰ চাহ খেতিয়কৰ সৈতে এক বৈঠকত অংশগ্ৰহণ কৰে মন্ত্ৰী বিমল বৰাই। লোকনিৰ্মাণ বিভাগে কাজিৰঙাৰ হালধিবাৰী এনিমেল কৰিডৰত ঘাইপথ মেৰামতি কৰা কাৰ্যত ক্ষোভ প্ৰকাশ কৰে প্ৰকৃতিপ্ৰেমীয়ে। নিয়ম অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বা মেৰামতি কৰিব নোৱাৰে। 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা। কাৰ্যকৰী হ'ব 3খন নতুন অপৰাধমূলক আইন। সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা। মা কামাখ্যাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আজি উপস্থিত হয়। সৌভাগ্য কুণ্ডত সেৱা কৰি মা কামাখ্যাত পূজা অৰ্চনা আগবঢ়ালে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। শক্তিপীঠত বিশেষ পূজা আগবঢ়ালে সৰ্বানন্দ সোণোৱালে। আৰু ইয়াৰে সৈতে দ্ৰুত সংবাদৰ বাবে বিদায় লৈছোঁ। নমস্কাৰ।